এইটো আচলতে ভিডিঅ'টো যিসকলে এই ছেটিংছটোৰ কথা নাজানে তেখেতসকলৰ বাবেহে তৈয়াৰ কৰিছোঁ আৰু বিশেষকৈ মই ৰদালিত আমাৰ গ্ৰুপটোৰ যথেষ্ট সংখ্যক সদস্য আছে গতিকে তেখেতসকলে যাতে কোনেও আমনি নাপায় কাৰণ বহুত ভিডিঅ' যায় ফটো যায় আৰু এনেকৈ কিবা কিবি গৈ থাকে গতিকে তাৰ পৰা হাত সাৰিবৰ কাৰণে এই ছেটিংছটো আপোনালোকে কৰি থ'ব মই দেখুৱাইছোঁ চাওক এইটো এইটো ধৰক মই ৰদালিৰ হেৰিটো দেখুৱাইছোঁ এইটো আমাৰ ৰদালি গ্ৰুপ আৰু এই ৰদালি গ্ৰুপটোত চাওকচোন এয়া অনবৰত মানে ফটো বা কবিতাসমূহ আহি থাকে নহয় জানো আৰু ইয়াত এতিয়া আপোনালোকে চাওক যে সদস্য সংখ্যা কিমান আছে ৰদালিৰ সদস্য সংখ্যা বহুত আছে প্ৰায় সাতশ দেখুৱাইছোঁ মই ৰ'ব এতিয়া আপোনালোকে কেনেকৈ কৰিব চাওক এইটো মই আকৌ দেখুৱাইছোঁ দেই এইটো ধৰক এইটো ৰদালি গ্ৰুপ আছে এই ৰদালি গ্ৰুপটো এনেকৈ আপোনালোকে ক্লিক কৰিব তাৰপিছত এই যে দেখিছে নহয় এই তিনিটা ফুটকেইটা দেখিছে নহয় সেই ফুটকেইটা ক্লিক কৰিব এতিয়া আপোনালোকে এয়া চাওক ক্লিক কৰাৰ পিছত গ্ৰুপ ইনফ' আৰু গ্ৰুপ মিডিয়া এনেকৈ কিবা কিবি পাব এতিয়া আপোনালোকে এইটো কৰিব এইটো গ্ৰুপ ইনফ' কৰিব এতিয়া দেখিছেনে এইটো ৰদালি গ্ৰুপটো ওলাই পৰিলে আৰু ইয়াত আমি দেখিছোঁ যে আঠশ সাতাৱন্নজন এতিয়া মেম্বাৰ আছে আঠশ সাতাৱন্নজন গতিকে এই আঠশ সাতাৱন্নজন লোকে যদি ফটো আদি দিয়ে নিশ্চয় সকলোৱে অশান্তি পাব পাৰে গতিকে মই এইটো আপোনালোকে চাই থাকক এইটো কৰিলে নে এইটো কৰিলে তাৰপিছত এনেকৈ ওলালে নহয় জানো তাৰপিছত ওলোৱাৰ পিছত এতিয়া আপোনালোকে এনেকৈ যাওক আৰু এতিয়া ইয়াত দেখিব চাওক নটিফিকেশ্যনছ আৰু এতিয়া দেখিব মিডিয়া ভিজিবিলিটি দেখিব এয়া চাওক মই দেখুৱাই দিছোঁ আকৌ হয় নহয় মিডিয়া ভিজিবিলিটি দেখিব এতিয়া আপোনালোকে এই মিডিয়া ভিজিবিলিটিটোত ক্লিক কৰক এনেকৈ এয়া দেখিলে এয়া চাওক কিমান ইজি এতিয়া ইয়াত পাব আপোনালোকে ডিফ'ল্ট পাব য়েছ ন' তিনিটা পাব হয় নে নহয় এই তিনিটা চাওক মই আকৌ দেখুৱাই দিছোঁ এয়া তিনিটা দেখিব ডিফল্ট দেখিব য়েছ আৰু ন' এতিয়া আপোনালোকে চাওক এই ন'টোত এইটো কৰি দিয়ক এনেকৈ ন' কৰক এনেকৈ চুই এনেকৈ চুই দিলে হ'ব এতিয়া এই ন'টোত হ'ল নহয় এতিয়া আপোনালোকে এতিয়া মই খালী এইটো কৰি নিদিওঁ কাৰণ মোৰ এইটো আকৌ নহ'লে দিগদাৰ হৈ যাব আপোনালোকে এই অ'কেটো কৰি দিব এই অ'কেটো এনেকৈ টিপি দিব তেতিয়া আপোনালোকৰ কেতিয়াও কোনো মই এতিয়া নকৰোঁ এইটো কাম কাৰণ মই এইটো কৰি দিলে মোৰ দিগদাৰ হ'ব মই নকৰোঁ কাৰণ মই সকলোবিলাক মোৰ আহি থাকে মোৰ মোৰ আপত্তি নাই কিন্তু যিসকলে মানে দিগদাৰ পায় বা যিসকলে ইমান ডাঙৰ এটা গ্ৰুপত আমনি পাই পেলাই আঁতৰি যোৱাতকৈ এই কামটো আপোনালোকে কৰি ল'ব আৰু ৰ'দালিক কেনেকৈ আপোনালোকে মৰম চেনেহ দি যাব আৰু গোটৰ পৰা আপোনালোক কোনো আঁতৰি নাযাব তেতিয়া এয়া মই আপোনালোকক এই কথাখিনি ধুনীয়াকৈ কৈ দিলোঁ গতিকে আপোনালোকে সেইমতে আপোনালোকে আগবাঢ়িব বুলি আশা কৰিলোঁ ধন্যবাদ